Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰো সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো আজি মই আহিছো মাহাতৰ ঘৰলৈ অলপ সময় হল আহা কিন্তু মই অহা দেখোৱা নাই আপোনালোকক সদায়নো কিমান দেখাম একেটা বাটকে গতিকে এইটো কাৰণে ভাবিলোঁ মই নেদেখাওঁ আৰু আহি পালোহি এতিয়া আমি ৰুটু আজি অকণমান কম দুপৰীয়া সময় দিব চাগে এই ওলাই নাইকিয়া হয় ৰুটু তেনেকুৱা হৈ আছে আৰু আজি আহিছোঁ এটা বিশেষ কাৰণত কি কাৰণটো মই কমেই আপোনালোকক আৰু মাও নাই ঘৰত মামাহঁতৰ ঘৰলৈ গৈছে গতিকে এতিয়া মোৰ অলপমান কাম আছে আজি ঘৰখীয়া কৰিছে আৰু মানে দিনতে আহিবগৈ উভতি তাৰপিছত এতিয়া মই যাম পাকঘৰত আৰু পাকঘৰত মই আজি ভাত বনাম কি বনাওঁ দেখুৱাম আপোনালোকক মায়ে ভাতকেইটা বনাব দিছে নহ'লে মা নাথাকিলে দেউতাহঁতে ভাত পানী বনাই নাখায় সেইটো কাৰণে আমি দুজন আহিলোঁ আহি লৈ পেলাই লগতে বেটাও আহিছে বাৰু এতিয়া মই ভাতকেইটা বনাই লওঁ ভাতকেইটা বনাই আপোনালোকক আকৌ লগ পাই আছোঁ আৰু মই এতিয়া দুপৰীয়া ভাত বনোৱাৰ আগত এটা বস্তু দেখাম দেউতাই পিছফালে অকণমান পানী আছে মানে পুখুৰীৰ নিচিনা সৰুকৈ তাতে দেউতাই চিপজাল মাৰি আছে মই ইয়াও দেখুৱাম আৰু এটা বস্তু ধৰিছে আজি আপোনালোকে হয়তো চিনি পায় আৰু মই খাই খুব ভাল পাওঁ বস্তুটো আৰু আপোনালোকে কেনেকুৱা পায় কমেণ্ট বক্সত নিশ্চয় জনাব এতিয়া বলক দেউতাই কি কৰি আছে মই দেখুৱাই আছোঁ আপোনালোকক এফালে ইয়াৰ দেউতাই চিপজাল মাৰি মাছ উঠাই আছে মানে মাছ বেছি নাই কেইটামান ওলায় আৰু দুই তিনিটামানকৈ এতিয়া লাগেনে নাই নাজানো আৰু ইয়াৰ কেইটামান দেখিছোঁ মাছ দৰিকণা মাছ হয় সৰু সৰু এইকেইটা এতিয়া ধুনীয়াকৈ লৈ যাওঁ আৰু বাচি পেলাই এইকেইটা পাতত দিম এয়া বাচা হৈ গ'ল মোৰ মাছ এতিয়া মই হালধি পাত দুখন এনেকৈ আনি লৈছোঁ ধুই লৈছোঁ ধুনীয়াকৈ ধুই লোৱাৰ পাছত মই ইয়াত মাছকেইটা দিম মাছৰ লগতে নহৰু চাৰি ফুটামান লগতে অকণমান ভিজ জলকীয়া দিছোঁ নিমখ হালধি সানিয়ে দিছোঁ মাছখিনিৰ লগতে এতিয়া ধুনীয়াকৈ এইটো পেকিং কৰিম এনেকৈ বান্ধি লৈছোঁ দেউতাই বান্ধি দিলে এনেকৈ এইখিনি অঙঠাত দি পুৰিলে হৈ যাব আৰু এইফালে হ'ল এইটোৱে কুচিয়া দেউতাই আজি যে ধৰিছিলে ডাঙৰে কুচিয়াটো ফটোত ইমান ধৰিব নোৱাৰি মই যাম এতিয়া পাকঘৰত মানে ভাত বনাবলৈ যাম আপোনালোকক মই চেলফি কৰি দেখুৱাব নোৱাৰিম কাৰণ কেমেৰাটো মই ধৰিব লগা হয় আৰু বনাবও লাগিব নিজে গতিকে দেখুৱাবলৈ অকণমান অসুবিধা হ'ব মই বেক কেমেৰা দি আপোনালোকক যিমানখিনি পাৰি দেখুৱাম আৰু ভিডিঅ'টো এতিয়া শেষলৈকে চাই থাকিব আৰু এয়া আজি দুপৰীয়া মই বনাইছোঁ মাটি দাইল লগতে মই দিছোঁ এয়া বৰকচু আৰু বিলাহী এইখিনি এতিয়া মই কেৰাহীটো উঠাই দিছোঁ তেল মাৰিবৰ কাৰণে তেলখিনি গৰম হ'লে মই ইয়াত হালধি অলপমান দি পেলাই ধুনীয়াকৈ দাইলখিনি লৰাই লৈছোঁ আৰু ইয়াত মই এতিয়া শুকান জলকীয়া দিছোঁ আৰু পিঁয়াজ দিম লগতে কেইটামান পাঁচফোৰণো দি দিছোঁ তেতিয়া ভাল লাগে টেঙা তৰকাৰী খাবলৈ এইখিনি এতিয়া ধুনীয়াকৈ ভাজি লওঁ ভাজি হোৱাৰ পিছত মই দাইলখিনি বাকি দিওঁ দাইলখিনি বাকি দিয়া হৈ গ'ল এইখিনি উতল অহাৰ পিছতে হৈ যাব আৰু দাইলখিনি কাৰণ আগতে সিজাই লৈছোঁ যিহেতু এয়া দাইল উতল আহিয়ে আছে হ'ব আৰু এয়া ধুনীয়া ডাঠকৈ বনাইছোঁ পনীয়া কৰা নাই মই দাইলখিনি এইখিনি মোৰ দাইল ৰেডি হৈ গ'ল এইফালে মই এয়া জুইত বনাইছোঁ ভাত পূৰা ধুনীয়া অঙঠা থকা জুই সেইটো কাৰণে ভাবিলোঁ ভাতকেইটা জুইতে বনাওঁ আৰু জুইত বনোৱা হৈ গৈছে ভাত এইফালে মই এয়া মচুৰ দালি অকণমান বহাইছোঁ বেটাই মাটি দালি নাখায় কাৰণে এইখিনিও সিজাই ল'লোঁ হালধিও দিলোঁ লগতে এইখিনি এতিয়া মই তেল মাৰি ল'ম পিঁয়াজ আৰু জিৰা কেইটামান দি গোটা জিৰা দিছোঁ এয়া এতিয়া মই দাইলখিনি তেল মৰা হৈছে এইখিনি অলপ উতল আহিলে হৈ যাব এয়া মোৰ দাইল ৰেডি হৈ গ'ল মচুৰ দাইল এফালে ভাতত উতল আহি আছে জুইও ধুনীয়া আলু পুৰিব লাগিব এইখিনি এটা মাৰ চেকি লওঁ এয়া মোৰ ভাত ৰেডি হৈ গ'ল এতিয়া আৰু শাকৰ ভাজি অকণমান বনাম বুলি ভাবিছোঁ গতিকে শাককেইটামান বিচাৰি আহোঁ ঘৰতে আছে শাক এতিয়া বলক এয়া এতিয়া মই পালেং শাক ছিঙি আছোঁ বেছি নহয় কেইডালমান ল'ম আৰু তেতিয়াহে ভাজিখন ভাল লাগে এয়া পুদিনা ৰুইছে পুদিনা ডাঙৰ হোৱা নাই ভালকৈ ৰুইছেহে এফালে জলকীয়া পুলি ৰুইছে এয়াতো পদিনাই হয় এতিয়া লাই শাক কেইডালমান বিচাৰিম এয়া হৈছে লাই শাক লাই শাকৰ কেইডালমান লওঁ লাই শাক আৰু কেইডালমান লোৱাৰ পিছতে আৰু বেলেগ শাক কেইডালমান মই বিচাৰিম
ঘৰত জিলমিল খাকু আছিল ইয়া আগ জামান লৈছো লগতে ইয়া মৰলিয়া খাকু আছিল এখিনি মিক্স কৰি ধুনিয়াকৈ ধুই কৰি লৈছো লোৱা পাছত এনেকৈ মিহি মিহিকৈ কুটি মই এখিনি ভাজি লওঁ আৰু ভাজি লওঁ মানে অঙঠা ধুনীয়া হৈ আছে মই ইয়াত আলু দুটামান পুৰিম আলু পুৰা হৈ গ'ল এয়া এনেকৈ এৰুৱাই আছে তাৰপিছত এইখিনি এতিয়া পিঁয়াজ জলকীয়া দি পেলাই সানিব আলু পিটিকা হৈ গৈছে ৰেডি আৰু মই শাকৰ ভাজি বনোৱাটো নেদেখালোঁ সময় নহ'ল কাৰণে এইফালে মোৰ এয়া শাকৰ ভাজিও হৈ গ'ল বনাই এতিয়া আমি ভাতকেইটা খাই লওঁ আৰু আমাৰ দুপৰীয়া ভাত পানী খোৱা হৈ গ'ল দুপৰীয়া ভাত খোৱা আপোনালোকক দেখুওৱা নহ'ল মানে আজি ঘৰত মায়ো নাই বহুত কাম কৰিলোঁ ঘৰটো চাফাও কৰিলোঁ অকণমান মায়ে গৈছে মামাহঁতৰ ঘৰলৈ দিনটীয়াকৈ গৈছে আৰু বৰমা এজনী যে দেখুৱাইছিলোঁ মই আগতে পিকনিক যোৱা ভিডিঅ'ত বৰমাহঁতৰ লগত গৈছে মামাহঁতৰ ঘৰলৈ আৰু আহিব অলপ পাছত সেইটো কাৰণে আজি অকণমান ব্যস্ত হৈ আছিলোঁ গতিকে ভিডিঅ'টো মই বহুত ভালকৈ দেখুৱাব নোৱাৰিলোঁ আপোনালোকক তথাপিও এইফালে অ বেটা আহা আৰু আমাৰ বেটা ওলাব ভিডিঅ'ত আজিকালি মোক দেখি দেখি সিও হাতেদি এনেকৈ এনেকৈ ভিডিঅ' কৰি থাকে বোলে ভিডিঅ' কৰে এইটো খেলি আছে ঘৰত গৰু পোৱালি এটাও আছে তাৰ লগতে খেলি থাকে আজি দিনটো একদম পূৰা ব্যস্ত হৈ আছে এতিয়া আবেলি হ'বৰে হ'ল ৰ'দো গ'ল আৰু গাড়ী মটৰবিলাক দেখি আছে মই ৰাস্তাফালে ওলাই আহোঁ ভিডিঅ' কৰিলে মানে কি হয় ধুনীয়াকৈ পোহৰো পৰি থাকে কথা বতৰাবিলাক বহুত ক্লিনকৈ আহে গতিকে মই এইখিনি জেগালৈকে আহোঁ আৰু ভালো লাগে ভিডিঅ' কৰি পেলাই এইখিনি এতিয়া এনেই ৰাস্তাফালে ওলাই আহিছোঁ বেটা আৰু বাপেকে এইফালে গৈছে মই দেখুৱাম ৰ'ব ময়ো যাওঁ পিছে পিছে ভিডিঅ'টো কৰিবলৈ অকণমান আঁতৰি আহিছিলোঁ গৈ আছোঁ ৰ'ব আমি ইয়াৰ এনেই আহি আছোঁ ৰাস্তাফালে এইটো বেটা আই এটা দিয়া তাত আহি পেলাই মই দেখুৱাম বাৰু যি এটা দুটা বস্তু দি পঠায় মই সকলোবোৰ দেখুৱাম কাৰণ তালৈ গ'লে মামাহঁতৰ ঘৰলৈ গ'লে কিবা নহয় কিবা দি পঠায় এতিয়া আমি ঘৰলৈ আহিছোঁ বাবা আৰু বৰ্তা চোতালত বহি কথা পাতি আছে দেখুৱাই আছোঁ এইবোৰ এফালে আৰু খুৰা আৰু বাবা লগতে বেটা এফালে ব্যস্ত হৈ আছে কথা বতৰা এয়া এতিয়া মাহঁত আহিলে আৰু এয়া কুঁহিয়াৰ লৈ আহিছে মামাহঁতৰ ঘৰৰ এয়া ধনিয়া লগতে উখোৱা চাউল এফালে আছে বৰা চাউল আৰু এয়া ঘৰৰ মিঠাতেল ঘৰতে পেৰা এফালে আনিছে গোটা সৰিয়হ বেহুৱা বনাবৰ কাৰণে আৰু এয়া মাংস লৈ আহিছে মায়ে মামাহঁতৰ ঘৰৰ পৰা হাঁহৰ মাংস কালি মাহঁত অহাৰ পাছত আৰু ভিডিঅ' কৰা নহ'ল ৰাতি ভাত পানী বনোৱা লাগিলোঁ দুইজনীয়ে আৰু ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ কালি ভিডিঅ'টো শেষ কৰিব নোৱাৰিলোঁ কাৰণে আজি আকৌ ভিডিঅ'টো মই কৰিব লগা হ'ল যদি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকল নতুন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এটা ভিডিঅ'লৈ আপোনালোকক আকৌ লগ পাম।